กูมาหนูดูไปเลยสุดไปเลยয়া ভৰলি নদীৰ চকীঘাট অঞ্চলৰ এই নৱনিৰ্মিত দলংখন আমি জনাত বহু বছৰীয়া মানে স্বাধীনতাৰ পিছৰ পৰাই ডিমাণ্ড আছিলে বহু চৰকাৰ আহিল বহু চৰকাৰ গ'ল দলংখন নিৰ্মিত নহ'ল কিন্তু মানুহৰ তেতিয়াৰ পৰাই আমাৰ চতিয়া সমষ্টি তথা জামুগুৰিৰ এই বৃহৎ নদুৱাৰ অঞ্চলটোৰ মানুহখিনিয়ে খুবেই আশা কৰি আছিল আৰু আশা কৰা মতেই আমাৰ চকুৰ আগত আজি এই দলংখন প্ৰায় সমাপ্ত হোৱাৰ পথত আমি জনা মতে এই চলিত বৰ্ষৰে আগষ্ট মাহত দলংখন সম্পূৰ্ণ হ'ব আৰু দলঙৰ ওপৰেদি আমি জামুগুৰি হাতৰ মানুহ তেজপুৰমুখী হ'ব পাৰে তেজপুৰমুখী মানুহ জামুগুৰিমুখী হ'ব পাৰে উত্তৰ অসম আমাৰ অৰুণাচললৈকে ইয়াৰ সংযোগ হ'ব গতিকে আমি এই শুভ দিনটোলৈ আমি আশাৰে বাট চাই আছোঁ আৰু দলংখন অতি সোনকালেই সমাপ্ত হওক আগষ্ট মাহত চৰকাৰক জনাই মানে সমজি দিয়ক এই আশাৰে আমি বাট চাই আছোঁ আৰু মই এই জামুগুৰি হাতৰ এজন যুৱক হিচাপে এই পদক্ষেপত অৰ্থাৎ দলংখন যে নিৰ্মিত হ'ল ইয়াৰ বাবে মই ভাৰত চৰকাৰৰ লগতে অসমৰ বিজেপি চৰকাৰখনকো মই ৰাইজৰ তৰফৰ পৰা অশেষ ধন্যবাদ দিছোঁ খুবেই ভাল লাগিছে আমি অতি আগ্ৰহেৰে বাট চাই আছোঁ এই আগষ্ট মাহত যিটো আমাৰ এই দলংখন অপেনিং হ'বগৈ আমি তাৰ কাৰণে অতি আগ্ৰহেৰে জামুগুৰিবাসী ৰাইজ বাট চাই আছোঁ আৰু আমি কেতিয়া এই দলঙেৰে যাত্ৰা কৰিব পাৰোঁ তাৰ বাবে আমি আগ্ৰহে আছোঁ আৰু এই দলংখনৰ আমি মানে যাত্ৰা কৰিবলৈ আমাৰ বহুত সময় হ্ৰাস হ'ব যেতিয়া আমি ৰাষ্ট্ৰীয় 15 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে ঘূৰিবলৈ আমাৰ বহুত সময় যা লাগে আৰু আমাৰ এইখিনি হ'লে খুব 18 মিনিট 15 মিনিটত আমি তেজপুৰ যাবলৈ পাম আমি সেই দিনটোলৈ অতি আগ্ৰহেৰে বাট চাই আছোঁ আমাৰ অগ্ৰগতি বহুত ভালেই হৈ আছে 3 নিশা কাম চলি আছে ব্ৰিজ কমপ্লিট কৰিবৰ কাৰণে জামুগুৰি ৰাইজবাসীক আমি সোনকালে উপহাৰ দিব বিচাৰোঁ ব্ৰিজ হিচাপে
অতি কিমান দিনৰ ভিতৰত সম্পূৰ্ণ হ'ব সময় আছে আপোনাৰ এটা সময় আছে আমি জুলাই 2000 লৈকে আমি সম্পূৰ্ণভাৱে তৈয়াৰী কৰিব কাৰণে চাই আছো আগষ্টৰ আগলৈকে আমি হেণ্ড অভাৰ কৰিবলৈ চাই আছো।